নমস্কাৰ। আজিৰ এই বিশেষ বক্তৃতানুষ্ঠানৰ মঞ্চত উপবিষ্ট যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ দোলেন শইকীয়া মহোদয়, মঞ্চত উপবিষ্ট এই মহাবিদ্যালয়ৰ সন্মানীয় উপাধ্যক্ষ ডক্টৰ ৰাজেন বৰা মহোদয়, শৈক্ষিক উপাধ্যক্ষ ৰাজীৱ বৰদলৈ মহোদয়, পৰীক্ষা নিয়ন্ত্ৰক অমৰ বৰদলৈ মহোদয়, বিষ্ণুৰাম নাথ প্ৰমুখ্যে এই মহাবিদ্যালয়ৰ সন্মানীয় অধ্যাপক অধ্যাপিকাবৃন্দ আৰু ছাত্ৰ ছাত্ৰীসকল, আমি আনন্দৰ সৈতে আপোনালোকক কৃতজ্ঞতা প্ৰদান কৰিছোঁ। আপোনালোকে আমাক এই তৃতীয়বাৰৰ বাবে আমাক নিমন্ত্ৰণ কৰিছে বক্তৃতা প্ৰদান কৰাৰ বাবে। আমি কৃতাৰ্থ অনুভৱ কৰিছোঁ। আৰু আজি আমি যিটো বিষয়ৰ ওপৰত বক্তৃতা প্ৰদান কৰাৰ বাবে আহিছোঁ, সেই বিষয়টো ইতিমধ্যে কোৱা আছে, দি আইডিয়া অফ ইণ্ডিয়ান নলেজ ছিষ্টেম এণ্ড দি কেৰেক্টাৰিষ্টিক ছ'ল অফ ইণ্ডিয়া। বিগত প্ৰায় এক দশকৰ পৰা ভাৰতবৰ্ষত অন্ততঃ শৈক্ষিক মহলত, শৈক্ষিক পৰিমণ্ডলত এই ভাৰতীয় জ্ঞান পৰম্পৰা বা ভাৰতীয় জ্ঞান ব্যৱস্থা, ভাৰতীয় জ্ঞান প্ৰণালী আৰু যাক ইংৰাজীত কোৱা হয় ইণ্ডিয়ান নলেজ ছিষ্টেম, আমি এষাৰ বাক্য, এটা ফ্ৰেজ আমি শুনি আহিছোঁ। আমি সেই বিষয়ে অলপমান ক'ম আৰু তাৰ পিছত এই ইণ্ডিয়ান নলেজ ছিষ্টেম শব্দ দুটাত যিটো ইণ্ডিয়ান শব্দ আছে, অৰ্থাৎ ইণ্ডিয়া, আমি নলেজৰ বিষয়ে আজি নাযাওঁ কাৰণ যথেষ্ট দীঘলীয়া হ'ব। গতিকে আমি IPS, ইণ্ডিয়ান ভাৰতীয় জ্ঞান পৰম্পৰাৰ এটা প্ৰাথমিক আভাস দিবলৈ যত্ন কৰিম। আৰু তাৰপিছত এই যে ভাৰত শব্দটো, ভাৰতীয় জ্ঞান প্ৰণালী, ভাৰত, আমি ভাৰতক আত্মা বুলি কওঁ, দেশখনক ভাৰতবৰ্ষই আত্মা বুলিও কয়, এইটোও এটা ভাৰতীয় জ্ঞান তত্ত্ব। আমি সেই বিষয়েও বক্তৃতা দিবলৈ নাযাওঁ। কিন্তু যদি আমাক কোনোবাই সোধে যে এই ভাৰতৰ আত্মা, ভাৰতৰ এই বিশিষ্ট পুৰাতন প্ৰকৃতি, এই ভাৰতীয় আত্মা কি কি উপাদানেৰে গঢ়ি উঠিছে, আমি সেই উপাদানকেইটাৰ বিষয়ে আমি এটা ধাৰণা আপোনালোকক দিবলৈ যত্ন কৰিম। আৰু সেই ধাৰণাকেইটাৰ বিষয়ে হৃদয়ংগম কৰোঁতেই আপোনালোকে ভাৰতীয় জ্ঞান পৰম্পৰাৰো প্ৰাসংগিকতা নিজেই উপলব্ধি কৰিব পাৰিব। কিন্তু তাৰ আগতে মই আপোনালোকক অসমৰ আজিৰ পৰা 650 বছৰ, 700 বছৰ পূৰ্বেই অসমৰ প্ৰতিগৰাকী বৈষ্ণৱ মহাপুৰুষে, মহাপুৰুষে শংকৰদেৱৰ পৰা আৰম্ভ কৰি মাধৱদেৱ, তেওঁৰ আগৰ, তেওঁৰ পাছৰ, মাধৱ কন্দলী, অনন্ত কন্দলী, ৰাম সৰস্বতী, ভৰ্তৃহৰি, অনিৰুদ্ধদেৱ, মাধৱদেৱ, শংকৰদেৱ, প্ৰায় প্ৰতিগৰাকী বৈষ্ণৱ মহাপুৰুষে বিগত 650-700 বছৰৰ পৰা তেওঁলোকৰ সৃষ্টিৰ পাতে পাতে ভাৰত বন্দনা কৰিছে। এয়া সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত একেবাৰে নাই বুলি মই নকওঁ, অতি বিৰল। দক্ষিণত, উত্তৰত, পশ্চিমত নিজৰ আধ্যাত্মিক সৃষ্টিৰ পাতত আপাত দৃষ্টিত অনাৱশ্যকভাৱে ভাৰত বন্দনা, ভাৰতৰ মহিমা মণ্ডন কৰিছে তেওঁলোকৰ আধ্যাত্মিক সৃষ্টিৰ পাতে পাতে। এজনে নহয়, দুজনে নহয়, প্ৰতিগৰাকী বৈষ্ণৱ মহাপুৰুষে, উইদাউট এক্সেপশ্যন। মোৰ হাতত কোনোবাই বিচাৰিলে সমগ্ৰ তাৰ তথ্য আছে। ইয়াতে অসমৰ প্ৰতিগৰাকী বৈষ্ণৱ মহাপুৰুষে তেওঁলোকৰ সৃষ্টিৰ পাতত ভাৰতৰ বিষয়ে বন্দনা কৰিছে। শংকৰদেৱৰ আগত, শংকৰদেৱৰ পিছত। তাৰ আগত বন্দনা কৰিছিল পুৰাণসমূহে, বিষ্ণু পুৰাণ আৰু ভাগৱত পুৰাণে। তাৰ আগত ঋগবেদে, অথৰ্ববেদে। তেনেহ'লে এই যে অসমৰ মহাপুৰুষসকলে ভাৰত বন্দনা কৰিছিল, আপাত দৃষ্টিত তেওঁলোকৰ কোনো প্ৰয়োজন নাছিল। কিয় কৰিছিল? কেন ইট বি উইদাউট এনি ছিগনিফিকেঞ্চ? তাৰ কি কোনো তাৎপৰ্য নাই নেকি? আৰু পৰৱৰ্তী সময়ত এই ধাৰাটো অব্যাহত ৰাখিছিল বা পুনৰ আৰম্ভ কৰিছিল ঊনবিংশ শতিকাৰ শেষৰ ফালে বিবেকানন্দ আৰু মহাঋষি, মহাযোগী, মহাকবি শ্ৰী অৰবিন্দই। আৰু তাৰপিছত একেবাৰে স্বাধীনতা আন্দোলনৰ সময়ত ভাৰতৰ প্ৰতিটো প্ৰান্তত একেবাৰে আধুনিক কবি, গল্পকাৰ, ঔপন্যাসিক সকলোৱে ভাৰত বন্দনা গাইছে। অসমত আমাৰ দেৱকান্ত বৰুৱাই কি গাইছিল? উত্তৰে উত্তুংগগিৰি, দক্ষিণে সাগৰ, শত নদী বুকুৰে বাগৰে, পাৰে পাৰে সাজে ভাঙে কত ইতিহাস।
আত্মাৰ আদেশ মানি অতিক্ৰমী হিমালয় তিব্বতৰ বৰফ স্তূপত যি মানুহে মৈত্ৰী আৰু অহিংসাৰ কলিতা জ্বলালে সেই মানুহৰ দেশ মোৰ এই মহান স্বদেশ দেৱকান্ত বৰুৱাই লিখিছিল একেবাৰে 650 বছৰ 700 বছৰৰ পৰা ভাৰতবৰ্ষই নিৰৱচ্ছিন্নভাৱে ভাৰত বন্দনা গাইছে বৈষ্ণৱ মহাপুৰুষসকলে কি কাৰণ যদি আন একো কাৰণো নাথাকে আপোনালোকক যদি আমাৰ বাবে অন্বেষণ কৰাৰ প্ৰয়োজন ভাৰতীয় জ্ঞান পৰম্পৰা ভাৰতৰ বিশিষ্ট অন্তৰাত্মাৰ নিশ্চয় কিবা তাৎপৰ্য আছে তাৎপৰ্য নোহোৱাকৈ তেওঁলোকে উইদাউট এনি এক্সেপশ্যন প্ৰতিগৰাকীয়ে বন্দনা গাই গৈছে আৰু সেই বস্তু আমি কেৱল 19বিংশ শতিকাৰ শেষৰ ফালেহে ভাৰতবৰ্ষৰ আন প্ৰান্তত দেখিবলৈ পাওঁ তেনেহ'লে IKS মানে কি ভাৰতীয় জ্ঞান পৰম্পৰা মানে কি এখন দেশক লৈ এটা জ্ঞান পৰম্পৰা পৃথিৱীৰ আন কোনো দেশক লৈ জ্ঞান পৰম্পৰা সৃষ্টি হোৱা নাই আমাৰ ইয়াত ইংলেণ্ডৰ জ্ঞান পৰম্পৰা বুলি এটা বস্তু নাই আমেৰিকাৰ জ্ঞান পৰম্পৰা বুলি এটা বস্তু নাই ইউৰোপিয়ান নলেজ সিস্টেম বুলি আছে ওয়েস্টাৰ্ণ নলেজ সিস্টেম বুলি আছে সমগ্ৰ ইউৰোপক লৈ সমগ্ৰ পাশ্চাত্য জগতক লৈ আৰু হয়তো খুব বেছি ইউৰোপৰ ভিতৰত আমি গ্ৰীক জ্ঞান তত্ত্বৰ বিষয়ে কিছু পৰিমাণে আমি আঙুলি নিৰ্দেশ কৰিব পাৰোঁ তেনেহ'লে ভাৰতীয় জ্ঞান পৰম্পৰা মানে কি আপোনালোক যিসকল শৈক্ষিক ক্ষেত্ৰৰ লগত জড়িত ব্যক্তি অহা অন্তত 2 দশক জুৰি আপোনালোকৰ গৱেষণাৰ 50% আপোনালোকে দৃষ্টিপাত কৰিব লাগিব ভাৰতীয় জ্ঞান ব্যৱস্থাৰ প্ৰতি যদি ভাৰতবৰ্ষত সাংঘাতিক ধৰণে ৰাজনৈতিক পৰিৱৰ্তন নহয় আৰু বিগত 10 বছৰ মানৰ পৰা এই ভাৰতীয় জ্ঞান পৰম্পৰা এই ছাত্ৰ ছাত্ৰীসকলৰ হয়তো অধিকাংশই তেওঁলোকে যেতিয়া গৱেষণা কৰিব ভাৰতীয় জ্ঞান প্ৰণালীৰ বিষয় লৈ কৰিব লাগিব আপোনালোকে তেওঁলোকক পথ প্ৰদৰ্শন কৰিব লাগিব তেনেহ'লে ভাৰতীয় জ্ঞান পৰম্পৰা মানে কি মই আগেই কৈছোঁ যে বিগত 10 বছৰ মানৰ পৰা এই বাক্যাংশ আমি শুনিবলৈ পাইছোঁ তাৰ আগত এটা বেলেগ শব্দ শুনিবলৈ পাইছিলোঁ ইণ্ডোলজি ভাৰত তত্ত্ব তেলে ভাৰত তত্ত্বৰ লগত IKSৰ কি পাৰ্থক্য ভাৰত তত্ত্বৰ লগত যিহেতু এইটো এটা ইভলভিং সাবজেক্ট ইট কুড বি ভেৰিয়াছলি ডিফাইন্ড বাই ভেৰিয়াছ অথৰ্ছ আৰু ভৱিষ্যতেও ভিন্নজনে ভিন্ন ধৰণে ইয়াৰ পৰিভাষা আমাক প্ৰদান কৰি থাকিব কিন্তু মই বিশেষভাৱে এখন নতুন কিতাপ তাত 3জন লেখকে লেখা এজন মহাদেৱন বিনায়ক ৰজত ভাট আৰু নাগেন্দ্ৰ পাবনা এই 3জন লেখকে মাত্ৰ এশাৰী বাক্যৰ এটা ডেফিনিশ্যন দিছে পৰিভাষা দিছে এশাৰী বাক্যতে ভাৰতীয় জ্ঞান পৰম্পৰাৰ আৰু সেই সংজ্ঞাটোৱে মোক মুগ্ধ কৰিছে মোক আকৰ্ষণ কৰিছে আৰু মই ভাবোঁ this is a comprehensive definition on Indian knowledge system though it is only a single liner one liner definition on Indian knowledge system what it is because Indian knowledge system is a generic phrase Indian knowledge system is a generic phrase এটা শ্ৰেণীগত বাক্যাংশ আৰু এই শ্ৰেণীটোৱে কি বস্তুক নিজৰ মাজত অন্তৰ্ভুক্ত কৰি লয় কৈছে IKS is a generic phrase that covers practically everything about India ভাৰতবৰ্ষৰ বিষয়ে সকলো কথা that practically covers everything about India ভাৰতৰ সাহিত্য ভাৰতৰ সমাজ ভাৰতৰ ৰাজনীতি ভাৰতৰ শিল্প ভাৰতৰ ইতিহাস ভাৰতৰ ভূগোল ভাৰতৰ আধ্যাত্মিকতা ভাৰতৰ ধৰ্ম ভাৰতৰ সমাজ আনকি ভাৰতৰ অতীত ভাৰতৰ বৰ্তমান আনকি ভাৰতৰ ভৱিষ্যত পৰ্যন্ত গতিকে আপোনালোকক এতিয়াৰ পৰা যদি কোনোবাই সোধে হোৱাট ইজ IKS আপোনালোকে অন্তত বুকু ভিন্দাই ক'ব পাৰিব IKS ইজ এ জেনেৰিক ফ্ৰেজ that covers practically everything about India যদি আপোনালোকে ভাৰতৰ বিষয়ে যিকোনো বিষয়ৰ অধ্যয়নেই কোৱা হ'ব ভাৰতীয় জ্ঞান ব্যৱস্থাৰ অধ্যয়ন ভাৰতীয় জ্ঞান প্ৰণালীৰ অধ্যয়ন কিন্তু আপোনালোকৰ মনত এটা প্ৰশ্নৰ উদয় হৈছে যে ভাৰতৰ লগত জড়িত যিকোনো বস্তুৱে এটা জ্ঞান প্ৰণালী কেনেকৈ পাৰে হ'ব এখন দেশৰ লগত জড়িত ভাৰতৰ ভূগোল ভাৰতৰ ইতিহাস ভাৰতৰ প্ৰকৃতি ভাৰতৰ আধ্যাত্মিকতা ভাৰতৰ ধৰ্ম ভাৰতৰ সংস্কৃতি ভাৰতৰ মানুহ ভাৰতৰ গাঁও ভাৰতৰ উৎসৱ সকলোবোৰ ভাৰতীয় জ্ঞান প্ৰণালীৰ অন্তৰ্গত কেনেকৈ পাৰে হ'ব তেতিয়া আপোনালোকে উত্তৰ দিব লাগিব why practically everything
why practically everything about India is Indian knowledge system. Why? Because যদি আপোনালোকক কোনোবাই সোধে আমি এই ধৰণে উত্তৰ দিব লাগিব, because everything associated with India is also associated with a knowledge. ভাৰতত এনেকুৱা এটা বস্তুও নাই, ভাৰতৰ সাহিত্য কওক, ভাৰতৰ কাব্য, ভাৰতৰ শিল্প, ভাৰতৰ ভাস্কৰ্য, ভাৰতৰ সমাজ, ভাৰতৰ উৎসৱ, এই যে 12টা মাহত আমি 13টা উৎসৱ পালন কৰোঁ, ভাৰতৰ অতীত, ভাৰতৰ বৰ্তমান, আনকি ভাৰতৰ ভৱিষ্যত, all are associated with a certain kind of knowledge. আপোনালোকে গৱেষণা কৰিলেই তাৰ মাজত এটা নহয় এটা আপোনালোকে জ্ঞান তত্ত্ব বিচাৰি পাবই। তেনেহ'লে প্ৰশ্ন হ'ল, মই এটা মাত্ৰ আপোনালোকক উদাহৰণ দিবলৈ যত্ন কৰিছোঁ। এই যে আমাক বহু কেতিয়াবা ক্ৰিটিকসকলে, সমালোচকসকলে সমালোচনা কৰে যে ভাৰতবৰ্ষত 12টা মাহত 13টা উৎসৱ, কিন্তু আন আন ধৰ্মৰ বা বিদেশীসকলৰতো ইমান উৎসৱ নাই। গোটেই ভাৰতবৰ্ষখনত কিজানি আজিয়েই কিজানি 5000 উৎসৱ হৈছে বিভিন্ন সম্প্ৰদায়ৰ। একেবাৰে এক মাহত 30টাতকৈ 50টা উৎসৱেই উৎসৱ। মই মাত্ৰ এটা দিশৰ প্ৰতি আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ, আপোনালোকে গৱেষণা কৰক। প্ৰতিটো ভাৰতীয় উৎসৱৰ অন্তৰালত 4টা বস্তুৰ এটা নহয় এটা বিজড়িত হৈ আছে, উইদাউট এক্সেপশ্যন। সেই 4টা বস্তু কি? ঐক্যম, ইউনিটি, আইডিয়া অফ ইউনিটি, ঐক্যম। নহ'লে আইডিয়া অফ সামৰ্থ্যম, পাৱাৰ, শক্তি, আইডিয়া অফ নলেজ, আইডিয়া অফ ফ্ৰীডম, স্বৰাজ, স্বাতন্ত্ৰ্য। অৰ্থাৎ স্বাতন্ত্ৰ্য, সামৰ্থ্য, জ্ঞান আৰু ঐক্য। যিকোনো উৎসৱৰ অন্তৰালত ক'ৰবাত হয়তো ঐক্যৰ ওপৰত গুৰুত্ব দিছে, ক'ৰবাত জ্ঞান তত্ত্বৰ ওপৰত গুৰুত্ব দিছে, ক'ৰবাত হয়তো আপোনাৰ স্বাতন্ত্ৰ্যৰ ওপৰত গুৰুত্ব দিছে, ক'ৰবাত শক্তিৰ ওপৰত গুৰুত্ব দিছে। তাৰ কাৰণ কি? তাৰ কাৰণ এই 4টাই দৰাচলতে আদৰ্শ সমাজৰ ভিত্তি। মই কোৱা নাই, মহৰ্ষি মহাযোগী শ্ৰী তৰবিন্দই কৈ গৈছে, যদি আপুনি আদৰ্শ সমাজ গঢ়ি তুলিবলৈ বিচাৰিছে, ইটা বালি শিল আমাক যি লাগিব, আদৰ্শ সমাজৰ ইটা বালি হ'ল এই 4টা বস্তু, জ্ঞানম, ঐক্যম, স্বাতন্ত্ৰ্যম আৰু সামৰ্থ্যম। এই 4টা বস্তুৰ এটাও যদি কম হয়, আপুনি আদৰ্শ সমাজ গঢ়ি তুলিব নোৱাৰে। এই 4টা বস্তু লাগিবই, অপৰিহাৰ্য, বাধ্যতামূলক। জ্ঞানম, ঐক্যম, সামৰ্থ্যম আৰু স্বাতন্ত্ৰ্যম। উইদাউট স্বাতন্ত্ৰ্যম এ ছ'চাইটি কেনট বি আইডিয়েল ওৱান। Without knowledge, a society cannot be an ideal society. Without power, a society cannot remain ideal. গতিকে 4টা বস্তু ভাৰতবৰ্ষৰ যিকোনো উৎসৱৰ অন্তৰালত। ঠিক এই ধৰণে আপোনালোকে ভাৰতৰ সাহিত্য, ভাৰতৰ শিল্প, ভাৰতৰ ভাস্কৰ্য, ভাৰতৰ স্থাপত্য, ভাৰতৰ সমাজ, ভাৰতৰ ৰাজনীতি, সকলোৰে অন্তৰালত এটা এটা জ্ঞান তত্ত্ব বিজড়িত হৈ আছে। আৰু সেইবাবেই practically everything about India. What is IKS? IKS is a generic phrase that covers practically everything about India. গতিকে ভাৰতৰ বিষয়ে যদি যিকোনো কৰা অধ্যয়নেই ভাৰতীয় জ্ঞান ব্যৱস্থা, ভাৰতীয় জ্ঞান প্ৰণালীৰ অন্তৰ্গত বিষয়বস্তু। গতিকে ইটছ এ হিউজ চেলেঞ্জ। গতিকে ভাৰতীয় জ্ঞান তত্ত্বৰ বিষয়ে মোক অন্ততঃ 5000টা জন্ময়ো, 5000টা জন্মটো মই ভাৰতবৰ্ষৰ সমগ্ৰ জ্ঞান তত্ত্ব মই হৃদয়ংগম কৰিব নোৱাৰিম। ইট ইজ অলমষ্ট ইনফাইনাইট, অনন্ত। আৰু কৈছে যে হোৱাট উড বি ইটছ এম্বিট, ইয়াৰ পৰিধি কি হ'ব ভাৰতীয় জ্ঞান প্ৰণালীৰ। কোৱা হৈছে যে লিটাৰেচাৰ, কালচাৰ, ছ'চিয়েল প্ৰেক্টিছ, হিষ্টৰিকেল এভিডেন্স এণ্ড আদাৰ ছাচ নলেজ এছেটছ এভেইলেবল ইন অল ইণ্ডিয়ান লেংগুৱেজেছ এণ্ড অলছ' ডায়েলেক্টছ। অকল আধুনিক বিকশিত ভাষাকেইটাত পোৱা জ্ঞান তত্ত্বই নহয়, আনকি যিসমূহ উপভাষা আছে, ডায়েলেক্ট আছে, ডায়েলেক্টৰ ভিতৰতো যদি কিবা জ্ঞান তত্ত্ব আছে, সেয়াও ভাৰতীয় জ্ঞান পৰম্পৰাৰ অন্তৰ্গত বিষয়বস্তু। এণ্ড অলছ' দি জিঅ'গ্ৰাফিকেল ৰিজিয়ন, হোল জিঅ'গ্ৰাফিকেল ৰিজিয়ন। কেৰালাকো গ্ৰহণ কৰিব লাগিব, অসমকো গ্ৰহণ কৰিব লাগিব, নাগালেণ্ডকো গ্ৰহণ কৰিব লাগিব, মহাৰাষ্ট্ৰকো গ্ৰহণ কৰিব লাগিব, ৰাজস্থানকো গ্ৰহণ কৰিব লাগিব।
আমি একো বাদ দিব নোৱাৰোঁ। তাৰ এম্বিটটো ইমান বিশাল, গতিকে ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিষয়ে গৱেষণা কৰাৰ বাবে আপোনালোকৰ সন্মুখত অফুৰন্ত সমল। তেনেহ'লে ক'ব পাৰে ইয়াৰ ডাইমেনশ্যন, তাৰ ডাইমেনশ্যন কি হ'ব? কোৱা হৈছে দি আদাৰ এছপেক্ট অফ দি ইছ্যু ইজ দি টাইম ডাইমেনশ্যন। মই ইতিমধ্যে আগতে কৈছে দি নলেজ ইজ কণ্টিনিউৱাছলি চিনথেচাইজড বাই এনি ছ'চাইটি। প্ৰত্যেক সমাজে নিৰৱচ্ছিন্নভাৱে জ্ঞান সমন্বিত কৰি আহিছে, জ্ঞানক চিনথেচাইজ কৰি আহিছে। তেনেহ'লে আমি অতীতকো গ্ৰহণ কৰিব লাগিব, বৰ্তমানকো গ্ৰহণ কৰিব লাগিব, ভৱিষ্যতকো গ্ৰহণ কৰিব লাগিব। অৰ্থাৎ যেতিয়া আমি টাইম ডাইমেনশ্যন, যে ভাৰতীয় জ্ঞান প্ৰণালীৰ টাইম ডাইমেনশ্যন বুলি ক'ব লাগিলে ভাৰতৰ অতীত, ভাৰতৰ বৰ্তমান, ভাৰতৰ ভৱিষ্যত, আমি তিনিটাকেই গ্ৰহণ কৰিব লাগিব। মই প্ৰাসংগিকতাৰ বিষয়ে আপোনালোকে ফেচবুকত চালে এই ধৰণৰ আপোনালোকে মোৰ বক্তৃতা বহুত শুনিবলৈ পাব। মই তাৰ যিটো সাৰ্বজনীন আৰু সমসাময়িক প্ৰাসংগিকতা, কিয় আমাক ভাৰতীয় জ্ঞান প্ৰণালীৰ প্ৰয়োজন হৈছে, কাৰণ বৰ্তমান সমাজ ইউৰোপীয় জ্ঞান প্ৰণালীৰ দ্বাৰা প্ৰশাসিত, বৈজ্ঞানিক জ্ঞান প্ৰণালীৰ দ্বাৰা প্ৰশাসিত, পাশ্চাত্যৰ জ্ঞান প্ৰণালীৰ দ্বাৰা প্ৰশাসিত। আপোনালোকৰ ভূগোল, ইতিহাস, ৰাজনীতি বিজ্ঞান, অৰ্থনীতি বিজ্ঞান, নৃতত্ত্ব, পদাৰ্থ বিজ্ঞান, ৰসায়ন বিজ্ঞান, আপোনালোকৰ হিচাপ বিজ্ঞান, অল আৰ ডমিনেটেড বাই ৱেষ্টাৰ্ণ নলেজ ছিষ্টেম। দেয়াৰ ইজ নাথিং ইণ্ডিয়ান ইন ইয়'ৰ কাৰিকুলাম, দেয়াৰ ইজ নাথিং ইণ্ডিয়ান ইন ইয়'ৰ কাৰিকুলাম। আৰু সেইবাবে UGCয়ে জানি বুজি শিক্ষিত সমাজৰ ওপৰত আৰোপ কৰিব বিচাৰিছে ভাৰতীয় জ্ঞান পৰম্পৰা। কিয় বিচাৰিছে? মই মাত্ৰ এটা কাৰণৰ কথা কৈছোঁ আপোনালোকৰ আগত। তাৰ প্ৰাসংগিকতাৰ বিষয়ে বহু কথা ক'ব পাৰি, কিন্তু মই যিহেতু ভাৰতৰ এই যিটো কেৰেক্টাৰিষ্টিক চ'ল অফ ইণ্ডিয়া, সেই বিষয়ে মই এটা আভাস দিবলৈ মই যত্ন কৰিম। কেৱল মাত্ৰ এটা প্ৰাসংগিকতাৰ কথা কৈছোঁ। আজি বিজ্ঞানে হেনো মঙলত চাং পাতিব, মঙলত মানুহৰ সভ্যতা বিকশিত কৰিব। ভাল কথা, মই শুভেচ্ছা জনাইছোঁ, আগতীয়া অভিনন্দন জনাই থলোঁ। হয়তো আমি তেতিয়ালৈ জীৱিত নাথাকিবও পাৰোঁ। মই আগতীয়াকৈ বিজ্ঞানীসকলক অভিনন্দন জনাইছোঁ। বাট আই এম নট এট অল কনচাৰ্ণ। পৃথিৱীৰ মানুহে, বৈজ্ঞানিকসকলে মহাকাশত কেতিয়া চাং পাতিব, মই উদ্বিগ্ন নহয় তাৰে বাবে। মই উদ্বিগ্ন। আজিৰ পৰা কিছুদিন আগত গুৱাহাটীত মোৰ পৰিচিত এগৰাকী 90 বছৰীয়া মহিলাই আত্মহত্যা কৰিছে। কিয় মোৰ দেশৰ মানুহে, কিয় পৃথিৱীৰ 90 বছৰীয়া এগৰাকী মহিলাই আত্মহত্যা কৰিব? পাশ্চাত্যৰ জ্ঞান প্ৰণালীয়ে, বৈজ্ঞানিক জ্ঞান প্ৰণালীয়ে, বিজ্ঞান মনস্ক মানসিকতাই প্ৰতিৰোধ কৰিব পৰা নাই। দে হেভ মিজাৰেবলি ফেইল। তেওঁলোক অকৃতকাৰ্য হৈছে। আজিৰ পৰা এমাহ আগত মোৰ ভতিজাটোৰ পৰিচিত এটা 16 বছৰীয়া ল'ৰাই আত্মহত্যা কৰিছে। পিতৃহাৰা ল'ৰা, মাতৃৰ একমাত্ৰ সন্তান। মঙলত মানুহে কেতিয়া চাং পাতিব, আই এম নট এট অল বিজি, আই এম নট এট অল কনচাৰ্ণ। মই বিজ্ঞানীসকলক কিন্তু শুভেচ্ছা জনাই থৈছোঁ। আমি পৃথিৱীত জীয়াই নাথাকিলেও সেই দিনটোৰ বাবে আমি অগ্ৰিম অভিনন্দন জনাই থৈছোঁ। আমাৰ আপত্তি নাই, কিন্তু আমি বিজ্ঞানৰ ওচৰত দাবী জনাইছোঁ, যদি তোমালোকে পাৰা এনেকুৱা এটা ব্যৱস্থা কৰা যাতে কোনো 12 বছৰীয়া শিশুৱে পৃথিৱীত আত্মহত্যা কৰিব নালাগে। এণ্ড ইউৰোপিয়ান নলেজ ছিষ্টেম, scientific knowledge system, modern knowledge system has miserably failed. আধুনিক শিক্ষা ব্যৱস্থাই, আধুনিক জ্ঞান প্ৰণালীয়ে, পাশ্চাত্যৰ জ্ঞান প্ৰণালীয়ে আমাক 3টা বস্তু দিব পৰা নাই। কি 3টা বস্তু দিব পৰা নাই? আমাক জীৱনৰ বাবে এটা গোল দিব পৰা নাই, লক্ষ্য দিব পৰা নাই। বিজ্ঞানে আমাক লক্ষ্য দিব পৰা নাই, কিন্তু আমি আমাৰ চেতন মনৰ জৰিয়তে আমি জীৱনৰ লক্ষ্যৰ সন্ধান কৰিছোঁ। আমাক জীৱনৰ লক্ষ্য এটা দিব পৰা নাই বৈজ্ঞানিক জ্ঞান প্ৰণালীয়ে। আমাক কি দিব পৰা নাই? এ প্ৰেক্টিচ অফ পাৰফেকশ্যন। আৰু সেইবাবেই পৃথিৱীত ধৰ্ষণকাৰী আছে। আমি চিন্তিত যাতে পৃথিৱীত এজনো ধৰ্ষণকাৰী নাথাকক। মঙলত চাং পাতিব যদি নোৱাৰে, যদি অহাকালিৰ পৰা কাইলৈৰ পৰা যদি ৰসায়ন বিজ্ঞানৰ গৱেষণা 10% যদি হ্ৰাসো পায়, পাৰ্চনেলি আই এম নট এট অল কনচাৰ্ণ, I am not at all afraid. Not at all afraid. কিন্তু মোৰ দেশৰ ল'ৰা ছোৱালীৰ মাজত যাতে ভৱিষ্যতে মোৰ দেশত ধৰ্ষণকাৰী নাথাকক, তাৰ বাবে মই দিনটোৰ 24 ঘণ্টাই চিন্তিত। আৰু সেইবাবে আমাক এটা প্ৰেক্টিচ অফ পাৰফেকশ্যন লাগে।
and science has miserably failed. European knowledge system has miserably failed. মূল আপোনালোকে কওক বৈজ্ঞানিক প্ৰণালীৰ মাজত বিজ্ঞান মনস্ক মানসিকতাৰ মাজত বৈজ্ঞানিক শিক্ষাৰ মাজত কিবা উত্তৰ আপোনালোকে পাইছে নেকি? আৰু 3 নম্বৰটো কি দিব পৰা নাই? আমাক এটা জীৱনৰ আচৰণৰ বিধি দিব পৰা নাই। এ কণ্ডাক্ট অফ লাইফ। আৰু কেনেকুৱা কণ্ডাক্ট? একে সময়তে সি যুক্তিসংগতও হ'ব লাগিব আৰু বাধ্যতামূলকো হ'ব লাগিব। ৰেচনেল ইয়েট বাইণ্ডিং। এই 3টা বস্তু আমাক দিব পৰা নাই। বাট ইণ্ডিয়া হেজ অফাৰ্ড। আৰু সেয়াই ভাৰতীয় জ্ঞান প্ৰণালীৰ গুৰুত্ব। আপনার মানিব পারে নামানিব পারে বেলেগ কথা, অন্তত ভারতবর্ষই ভারতের জ্ঞান প্ৰণালীয়ে এই 3টা বস্তুৰে সমাধান দিছে। Then what is the goal of life according to Indian knowledge system? Brahman is the goal of life. You may accept it, you may not accept it. You may throw it away. It is up to you. At least India has offered ব্ৰহ্মণ। তাৰ বহু দিশ আছে, মই সেই বিষয়ে এতিয়া ব্যাখ্যা কৰিবলৈ নাযাওঁ। ব্ৰহ্মণ বুলি কওক, পুৰুষোত্তম বুলি কওক, ভগৱান বুলি কওক, ঈশ্বৰ বুলি কওক, দি পাৰ্মানেণ্ট বুলি কওক, নামক লৈ কোনো সমস্যা নাই। আৰু প্ৰেক্টিছ অফ পাৰফেকশ্যন, দি যোগা। যোগা ইজ নট থেৰাপিউটিক চায়েন্স, যোগা ইজ নট ফিজিকেল এক্সাৰচাইজ। আজি যি ধৰণে যোগাক লৈ আমি 21 জুনত এক প্ৰকাৰে উপলুঙা কৰোঁ। Yoga was a spiritual discipline. It was never a therapeutic science. এটা চিকিৎসা বিজ্ঞানৰ প্ৰণালী নহয়। Whether I am yogi or not, you cannot identify. Because it is an inner thing. It is an inner thing. ইয়াত যিটো আসন আৰু প্ৰাণায়াম কৰা হয়, these are nothing but physical exercise, gymnasium. These are not yoga. These are not yoga, these are physical exercise. Yoga is India's practical psychology. Yoga is India's physiopsychology. Yoga is meant to change your consciousness. হয়, আসন আৰু প্ৰাণায়ামৰ দ্বাৰা আপুনি শৰীৰকো সুস্থ ৰাখিব পাৰিব, আপুনি বহু ৰোগৰ পৰা নিৰাময়ো পাব। কিন্তু তেতিয়া যৌগিক বিদ্যা বুলি কোৱা নহয়, তেতিয়া যোগক কোৱা হ'ব আয়ুৰ্বেদা বুলি। সেয়াও ভাৰতীয় জ্ঞান প্ৰণালীৰ অন্তৰ্গত। কিন্তু যোগা এজ এ মিনছ অফ পাৰফেকশ্যন, এজ এ মিনছ অফ এক্সপ্ৰেছন অফ আৱাৰ ইনাৰ পটেঞ্চিয়েলিটিজ। কাৰণ অকল মাত্ৰ হঠ যোগা ইজ নট দি অনলি যোগা। আসন আৰু প্ৰাণায়াম হাজাৰ হাজাৰ উপায়ৰ মাজত মাত্ৰ 2টা গৌণ উপায়। One can be a yogi without resorting to asana and pranayama. What is the proof? গীতাৰ 6 নম্বৰ অধ্যায়ৰ 46 নম্বৰ শ্লোকত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে, হে অৰ্জুন, যোগী ভৱ অৰ্জুন, হে অৰ্জুন তুমি যোগী হোৱা। বাট গীতা নেভাৰ ডিছকাছড asana and pranayama. কিয় কৈছে? ভাৰতবৰ্ষত যোগ was the heart of spirituality. Yoga is the spirituality in action. And spirituality is a subjective science. It's not objective one. Spirituality is concerned about your inner self and the highest self. কিন্তু ইয়াত যোগক আমি 21 তাৰিখে 21 জুনৰ দিনা যোগৰ এটা বিশ্বব্যাপী উপলুঙা কাৰ্যসূচী হয়। যোগক হাজাৰ হাজাৰ মানুহে আসন কৰে, তেওঁলোকক আসন কৰা বুলি কওক, মোৰ তাতে আপত্তি নাই। বাট দে আৰ নট যোগীজ। কিয় গীতাই শ্ৰীকৃষ্ণক যোগী হ'বলৈ কৈছে? অৰ্জুনক কৈছে কাৰণ কৈছে যোগী কৰ্মীতকৈও শ্ৰেষ্ঠ হেনো। একৰ্ডিং টু গীতা, নট একৰ্ডিং টু মি। কৈছে যোগী হেনো ধ্যানীতকৈও শ্ৰেষ্ঠ, যোগী হেনো জ্ঞানীতকৈও শ্ৰেষ্ঠ। যোগ ইজ দি হাইয়েষ্ট থিং ইণ্ডিয়া হেজ অফাৰ্ড টু দি হিউমেনিটি। কিন্তু আপোনালোকে যিটো যোগ বুলি দেখিছে, যিমানেই ডাঙৰ গুৰু নহওক, মই প্ৰত্যাহ্বান জনাই কৈছোঁ, যোগৰ কাম 3টা। এক্সপ্ৰেছন অফ ইউৰ লেটেণ্ট পটেঞ্চিয়েলিটিজ, এক্সপ্ৰেছন অফ পাৰফেকশ্যন অলৰেডি উইদিন ইউ, আৰু ইউনিটি অফ ইউৰ ইনাৰ চেল্ফ উইথ দি হাইয়েষ্ট চেল্ফ। আত্মাৰ পৰমাত্মাৰ লগত মিলন, আত্মাৰ পৰমাত্মাৰ লগত ইউনিটি। মোৰ পূৰ্ণতা, ভিতৰত থকা পূৰ্ণতাৰ অভিব্যক্তি আৰু মোৰ ভিতৰত থকা সামৰ্থ্যৰ অভিব্যক্তি। তাৰ পৰিৱৰ্তে আমি এটা শৰীৰ চৰ্চা হিচাপে যোগক প্ৰমোট কৰিছোঁ। এণ্ড দিছ ইজ ইনচাল্ট টু ইণ্ডিয়াজ নলেজ ছিষ্টেম।
আৰু সেইবাবে ভাৰতবৰ্ষই অন্তত এটা প্ৰেক্টিছ অফ পাৰফেকশ্যন দিছে, হুইচ ইজ যোগা। এণ্ড হোৱাট ইজ দি ৰেচনেলি এট বাইণ্ডিং কণ্ডাক্ট অফ লাইফ? ইট ইজ দি ধৰ্ম। বাট হোৱাট ইজ ধৰ্ম? মই ৰিচুৱেলিটিৰ কথা কোৱা নাই। ধৰ্ম মানে আমি কৈছোঁ স্বভাৱ নিয়তং কৰ্ম। কৈছে কৰ্ম ৰেগুলেটেড বাই ইয়'ৰ অ'ন স্বভাৱ একৰ্ডিং টু শ্ৰীমদ ভগৱদ গীতা। আৰু এইবোৰ কথা মই কোৱা কথা নহয়, মহাৰিষি শ্ৰী অৰবিন্দই কোৱা কথা। মই কেৱল নিজৰ ভাষাৰে আপোনালোকৰ সন্মুখত উপস্থাপন কৰিছোঁ। আৰু সেইবাবেই শ্ৰী অৰবিন্দই কৈছে ভাৰত এতিয়াও জীয়াই আছে, ভাৰত এতিয়াও জীয়াই আছে। কৈছে যুগ যুগান্তৰৰ ভাৰত এতিয়াও মৃত হোৱা নাই। ইণ্ডিয়া অফ দি এজেছ ইজ নট ডেড। যুগ যুগান্তৰৰ ভাৰত মৃত নহয়। কৈছে নৰ হেজ চি স্পোকেন হাৰ লাষ্ট ক্ৰিয়েটিভ ৱৰ্ড। ভাৰতে এতিয়াও তাৰ ক'বলগীয়া সকলো কথা কৈ শেষ কৰা নাই, এতিয়াও তাৰ ক'বলগীয়া বাকী আছে, কৰণীয় বাকী আছে। তাৰ বাবে কৈছে চি লিভছ এণ্ড হেজ ষ্টিল ছামথিং টু ডু ফৰ হাৰ চেল্ফ এণ্ড দি হিউমেন পিপুল। সমগ্ৰ মানৱ জাতিৰ বাবে আমাৰ কৰিব লগা কাম আছে আৰু আমাৰ নিজৰ বাবেও কৰিব লগা কাম আছে। আৰু সেইবাবে ইণ্ডিয়া অফ দি এজেছ ইজ নট ডেড। যুগ যুগান্তৰৰ ভাৰত এতিয়াও মৃত নহয়। And this is the contemporary and universal relevance of Indian knowledge system, because modern knowledge system has failed to solve human problems. আৰু সেইবাবেই মহাৰিষিয়ে সাহসৰ সৈতে কৈছে the modern world is still mainly European. A world dominated by the European mind and Western civilization. We claim to set right this undue preponderance. আমি এই অযথা গুৰুত্ব আমি নোহোৱা কৰিব বিচাৰিছোঁ। কিয়? কৈছে we claim to set right this undue preponderance to reassert the Asiatic and for ourselves the Indian mind, and to preserve and develop the great values of Asiatic and of Indian civilization. কিন্তু কৈছে ভাৰতৰ মনে ভাৰতৰ জ্ঞান পৰম্পৰাই তেতিয়া বিজয় সাব্যস্ত কৰিব পাৰিব মই যিবোৰ সমস্যাৰ কথা কৈছোঁ, যিবোৰ সমস্যাই মানুহক দিগ্ভ্ৰান্ত কৰিছে, মানুহক বিপাঙত পেলাইছে। কৈছে বাট দি এছিয়েটিক অৰ দি ইণ্ডিয়ান মাইণ্ড কেন অনলি এছাৰ্ট ইটছেল্ফ ছাকচেছফুলি বাই মিটিং দিছ প্ৰব্লেমছ। আমি এই সমস্যাবোৰৰ সন্মুখীন হ'ব পাৰিব লাগিব, এণ্ড বাই গিভিং দেম এ চলিউশ্যন হুইচ উইল জাষ্টিফাই ইটছ অ'ন আইডিয়েল এণ্ড স্পিৰিট। কিন্তু যদি আমি এই মানুহৰ বিশ্বব্যাপী মানুহৰ সমস্যাৰ যদি সমাধান কৰিব নোৱাৰে ভাৰতীয় জ্ঞান পৰম্পৰাই, তেনেহ'লে পশ্চিমৰ জ্ঞান পৰম্পৰাৰ দৰে ভাৰতীয় জ্ঞান পৰম্পৰাকো এদিন পৃথিৱীয়ে ত্যাগ কৰিব। উইল এবাণ্ডন ইণ্ডিয়ান নলেজ ছিষ্টেম টু। কিন্তু ভাৰতবৰ্ষই দাবী কৰে যে ভাৰতীয় জ্ঞান পৰম্পৰাৰ মাজত সমগ্ৰ পৃথিৱীৰ মানুহক সন্তুষ্ট কৰিব পৰাকৈ পৰ্যাপ্ত পৰিমাণৰ জ্ঞান তত্ত্ব আমাৰ মাজত অন্তৰ্নিহিত হৈ আছে। কেৱল আমাৰ শিক্ষিত সমাজ আমাৰ সংস্কৃতিৰ পৰা এলিনেটেড, শিক্ষিত সমাজ আমাৰ সংস্কৃতিৰ পৰা বিচ্ছিন্ন হৈ আছে। এইটো সমগ্ৰ পৃথিৱীৰ ভিতৰত এটা অদ্বিতীয় বৈশিষ্ট্য। আমাৰ অশিক্ষিত সমাজ ভাৰতীয় সংস্কৃতিৰ পৰা বিচ্ছিন্ন নহয়, শিক্ষিত সমাজ, অতি শিক্ষিত সমাজ ভাৰতীয় সংস্কৃতিৰ পৰা বিচ্ছিন্ন। আৰু সেইবাবেই বিশ্ববিদ্যালয় অনুদান আয়োগে জানি বুজি শিক্ষিত সমাজৰ ওপৰত ভাৰতীয় জ্ঞান পৰম্পৰাক আৰোপ কৰিব ইচ্ছা কৰিছে, আৰোপ কৰিবৰ বাবে পৰিকল্পনা কৰিছে। ইট হেজ বিন ইম্প'জড অন ইউ, ইট হেজ বিন ডেলিবাৰেটলি এণ্ড কনচিয়াছলি ইম্প'জড অন ইউ। অশিক্ষিত মানুহৰ মাজত আৰোপ কৰিব খোজা নাই। কিয়? কৈছে সাধাৰণ শ্ৰেণীয়ে শিক্ষিত শ্ৰেণীক অনুসৰণ কৰে। কোনে কৈছে? মই কোৱা নাই, গীতাই কৈছে। আকৌ 3 নম্বৰ অধ্যায়ৰ 21 নম্বৰ শ্লোকত অৰ্জুনক কৈছে বোপাই তুমি যুদ্ধ কৰা, তুমি যদি যুদ্ধ নকৰা তুমি সমাজৰ শ্ৰেষ্ঠ পুৰুষ, তোমাক সাধাৰণ শ্ৰেণীয়ে অনুসৰণ কৰিব। আমাৰ শিক্ষিত সমাজ যিহেতু ভাৰতীয় সংস্কৃতিৰ পৰা বিচ্ছিন্ন হৈছে, সেইবাবে সাধাৰণ শ্ৰেণীও বিচ্ছিন্ন হৈছে। আৰু আমি যদি শিক্ষিত সমাজক ভাৰতীয় আমি যদি তেওঁলোকক উভতাই যদি আনিব পাৰোঁ, তেনেহ'লে সাধাৰণ শ্ৰেণীও ভাৰতবৰ্ষৰ প্ৰতি পুনৰ আলোকপাত কৰিব, পুনৰ ভাৰতবৰ্ষৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰিব। যিটো কথা 650 বছৰ 700 বছৰ আগতে অসমৰ মহাপুৰুষসকলে সমগ্ৰ ভাৰতবৰ্ষৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ প্ৰয়াস কৰিছিল। তেনেহ'লে মই এতিয়া আহিছোঁ ইণ্ডিয়ান নলেজ ছিষ্টেমৰ। মই নলেজ শব্দটোৰ বিষয়ে মই ক'বলৈ নাযাওঁ, নলেজ শব্দটোৰ বিষয়ে ক'বলৈ নাযাওঁ, কাৰণ সেইটো এটা বৃহৎ বিষয়। কিন্তু মই কেৱল মাত্ৰ আপোনালোকক মই ক'বলৈ মই ইচ্ছা কৰিছোঁ যে এই যে ভাৰতৰ পুৰাতন প্ৰকৃতি, ভাৰতীয় আত্মা,
ভাৰতীয় আত্মা, এই যে ইণ্ডিয়ান শব্দটো যদি আমাক কোনোবাই সোধে তাৰ মানে কি, আমি কৈছোঁ কেৰেক্টাৰিষ্টিক সোল অফ ইণ্ডিয়া। ভাৰতৰ এই বিশিষ্ট অন্তৰাত্মাটো কি বস্তু, এই ভাৰতৰ বিশিষ্ট অন্তৰাত্মাটো কি বস্তু যদি আমাক যদি কোনোবাই সোধে, তেনেহ'লে আমি কি ক'ম? সেই বিষয়ে মই এটা আপোনালোকক ধাৰণা দিব বিচাৰিছোঁ। কোৱা হৈছে যে ভাৰতবৰ্ষৰ যিটো পুৰাতন প্ৰকৃতি, ভাৰতৰ বিশিষ্ট অন্তৰাত্মা 3টা তত্ত্বৰ দ্বাৰা গঢ়ি উঠিছে। 3টা তত্ত্ব। কোনোবাই যদি সোধে এতিয়া ভাৰতীয় জ্ঞান প্ৰণালী মানে কি, আমিতো ক'লোঁ প্ৰেক্টিকেলি কাভাৰ্ছ এভৰিথিং এবাউট ইণ্ডিয়া। কিন্তু এই যে আমি ভাৰতৰ বিষয়ে জানিম কেনেকৈ? কিবা এটা বস্তুৰ বিষয়ে জানিব লাগিলে তাক আনলক কৰিব লাগিব। আনলক কৰিব লাগিলে আপোনাক এটা কি লাগিব, মাষ্টাৰ কি লাগিব, চাবি লাগিব। ডু ইউ হেভ দি কি? আমি ভাৰতীয় জ্ঞান পৰম্পৰাক কেনেকৈ আনলক কৰিম? শ্ৰী অৰবিন্দই কৈছে দিয়াৰ ইজ এ মাষ্টাৰ কি। আৰু মাষ্টাৰ কিৰ কাম কি? আপুনি ভাৰতীয় সাহিত্যত প্ৰৱেশ কৰিব বিচাৰিছে, ভাৰতীয় শিল্পত প্ৰৱেশ কৰিব বিচাৰিছে, ভাৰতৰ সমাজতত্ত্বত প্ৰৱেশ কৰিব বিচাৰিছে, প্ৰতিটো ৰুম খুলিব পাৰিব। দেয়াৰ ইজ এ কমন মাষ্টাৰ কি। হোৱাট ইজ ডেট মাষ্টাৰ কি? And this is the first power of India's characteristic soul. What is that power? কৈছে the spirituality is indeed the master key of Indian mind. আধ্যাত্মিকতাই হ'ল ভাৰতীয় মনৰ সঁচাৰ কাঠি। Spirituality is the master key of Indian mind. Through chemistry, through mathematics, through biology, through politics, through mathematics, through anthropology, through sociology, you cannot unlock Indian knowledge system. You can unlock one aspect of Indian knowledge system, but this is not obviously master key. But with spirituality, you can unlock everything about India. This is the master key. This is the first power. This is the first power of the characteristic soul of India. But what is this? What is the meaning of spirituality? ইয়াত ছাত্ৰ ছাত্ৰীসকল আছে। মই 3টামান এটা, কাৰণ এই আধ্যাত্মিকতা শব্দটোক লৈ মানুহে যিমান বিভ্ৰান্তি সৃষ্টি কৰিছে, আন কোনো শব্দক লৈ সৃষ্টি কৰা নাই। Spirituality is not intellectuality. Spirituality is not even morality. Spirituality is not ethicality. Spirituality is not religiosity. আধ্যাত্মিকতা মানে ধৰ্মও নহয়, নৈতিকতাও নহয়, আধ্যাত্মিকতা মানে বৌদ্ধিকতাও নহয়, আধ্যাত্মিকতা মানে মেণ্টেল ষ্টাডিও নহয়, আধ্যাত্মিকতা মানে মেণ্টেল প্ৰশান্তিও নহয়। দেন হোৱাট ইট ইজ? একেবাৰে যদি মই ক্লিয়াৰ কাট একেবাৰে, কিন্তু সেইখিনিয়েই একমাত্ৰ ব্যাখ্যা নহয়। মই সাধাৰণভাৱে ছাত্ৰ ছাত্ৰীসকলক এটা যাতে বুজি পায় তেওঁলোকে, ভাৰতবৰ্ষই কৈছে ইউ আৰ নট মাইণ্ড, though you have a mind, still you are not a mind. Though you have a body, you are not a body. Though you have a pran, you are not a pran. আপোনাৰ শৰীৰ মন প্ৰাণ 3টাই আছে, কিন্তু শৰীৰ মন প্ৰাণ মানে আপুনি নহয়। এই যে আপুনি কৈ আছে মই, কাক প্ৰতিনিধিত্ব কৰিছে আপুনি? শৰীৰক নে মনক নে আপোনাৰ প্ৰাণক? কাক প্ৰতিনিধিত্ব কৰিছে? আপুনি যে আই বুলি কৈ আছে মই, কাক প্ৰতিনিধিত্ব কৰিছে? ভাৰতবৰ্ষই কৈছে দেয়াৰ ইজ এন ইনাৰ সেল্ফ উইদিন ইউ। মোৰ ভিতৰত এটা মোৰ আন্তঃসত্তা আছে, হুইচ ইজ ৰিয়েলি মি, নট মাই মাইণ্ড, নট মাই বডি, নট মাই প্ৰাণ। দেয়াৰ ইজ এন ইনাৰ সেল্ফ। এণ্ড হোৱাট ইজ দিছ ইনাৰ সেল্ফ? ইট ইজ পাৰ্ট অফ দি হাইয়েষ্ট সেল্ফ। ইট ইজ পাৰ্ট অফ দি হাইয়েষ্ট সেল্ফ। গীতাত কৈছে, শ্ৰীকৃষ্ণই কৈছে মানুহ কোন? মম এব অংশ সনাতন, মাই পোৰ্চন ইটাৰনেল। তাৰমানে আমি হেনো কৃষ্ণৰ পোৰ্চন ইটাৰনেল, জীৱাত্মা বুলি কৈছে আমাক, জীৱৰ আত্মা, জীৱাত্মা। আৰু এই আত্মাটো অৰ্থাৎ কাৰ অংশ? পৰমাত্মাৰ এটা সনাতন অংশ। So spirituality means awakening to this inner self, which is other than mon pran shorir, and nothing else. No religion, no religiosity, even devotion is not spirituality. Spirituality specifically means awakening to inner self.
and also awakening to highest self. This is first come. Second come, after awakening, you have to identify your inner self with that of the highest self. অর্থাৎ সেইটোৱেই যোগৰ কাম, আপোনাৰ আত্মাক পৰমাত্মাৰ সৈতে মিলন। কিন্তু এই মিলনৰো বিভিন্ন প্ৰকাৰ আছে। সাদৃশ্য মুক্তি বুলি কয়, সাযুজ্য মুক্তি বুলি কয়, সামীপ্য মুক্তি বুলি কয়। দেয়াৰ আৰ লটছ অফ থিং, লটছ অফ ফ্ৰীডম। কিন্তু মই সাধাৰণ যিটো ধাৰণা, এৱেকেনিং টু ইনাৰ সেল্ফ, এৱেকেনিং টু হাইয়েষ্ট সেল্ফ এণ্ড দি ইউনিফিকেশ্যন অফ ইনাৰ সেল্ফ এণ্ড হাইয়েষ্ট সেল্ফ এণ্ড নাথিং এলছ। মই সাধাৰণভাৱে কৈছোঁ। চ' স্পিৰিচুৱেলিটি ইজ ইণ্ডিয়াছ ফাৰ্ষ্ট পাৱাৰ। কৈছে সঁচাকৈয়ে আধ্যাত্মিকতা ভাৰতীয় চিত্ৰৰ আচল সঁচাৰ কাটি অসীমৰ অনুভৱ ইয়াৰ জন্মগত। অসীমৰ অনুভৱ মানে আমি পুৰুষোত্তম কৃষ্ণ ব্ৰহ্মণক অসীম বুলি কৈছোঁ, অনন্ত বুলি কৈছোঁ, অনন্ত বুলি কৈছোঁ। আৰু এই অনন্তৰ অনুভৱ আমাৰ জন্মগত বুলি কৈছে। ইমানেই স্পিৰিচুৱেলিটি ইজ দি মাষ্টাৰ কি অফ ইণ্ডিয়ান মাইণ্ড। আপোনাক মই অন্তত আত্মা বুলি কৈছোঁ, ইয়াত কাকো অন্তত এনেকৈ সুধিব নালাগে আত্মা মানে কি। কিন্তু আপুনি যদি হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিত গৈ লেকচাৰ দিয়ে, যদি আপুনি কয় দেয়াৰ ইজ এন ইনাৰ সেল্ফ উইদিন ইউ, তেওঁ ক'ব ইজ ইট ৰিয়েলি চ'? ঠিক আছে, লেট মি টপাৰেট ইউ এণ্ড লেট মি ফাইণ্ড দি ইনাৰ সেল্ফ উইদিন ইউ। যে মই তোমাৰ বুকুখন ফালোঁ, তাৰ ভিতৰত মই আত্মাটো দেখা পাব লাগিব। বিকজ তেওঁলোকৰ বাবে এই অসীমৰ অনুভৱ, আত্মাৰ অনুভৱ জন্মগত নহয়। আমি সেইবাবেই শংকৰদেৱ, মাধৱ কন্দলী, অনন্ত কন্দলীয়ে কৈছে ভাৰতত হেনো স্বয়ং ব্ৰহ্মায়ো জন্ম লাভ কৰিব বিচাৰে আৰু ইচ্ছা কৰিবলৈ জন্ম লাভ কৰিব পৰা নাই। আমি পাৰিছোঁ আৰু সেইবাবে আমি সৌভাগ্যৱান। মই কোৱা কথা নহয় এইবোৰ, শংকৰদেৱে কৈ গৈছে, মাধৱদেৱে কৈ গৈছে। শংকৰদেৱে এবাৰ নহয় 43 বাৰ কৈ গৈছে। কিয় কৈ গৈছে তেওঁলোকক সুধিব লাগিব। গতিকে এই আধ্যাত্মিকতা হ'ল ভাৰতৰ যিটো সনাতন অন্তৰাত্মা, ভাৰতৰ বিশিষ্ট অন্তৰাত্মা, তাৰ প্ৰথমটো ইটা হ'ল স্পিৰিচুৱেলিটি। কিন্তু তাৰ পিছত কোৱা হৈছে কিন্তু এয়াই ভাৰতৰ অন্তৰাত্মাৰ সমগ্ৰ নাছিল আৰু অন্তৰাত্মাৰ সমগ্ৰ হ'বই নোৱাৰে। কৈছে আমি যেতিয়া ভাৰতৰ অতীতৰ ফালে দৃষ্টিপাত কৰোঁ, আধ্যাত্মিকতাৰ অব্যৱহিত পাছতে যিটো বস্তু আমাৰ চকুত পৰে সেয়া এক বিৰাট প্ৰাণশক্তি। প্ৰাণশক্তি বুলি কৈছে। প্ৰাণশক্তি মানে ক্ৰিয়েটিভনেছ, ক্ৰিয়েটিভিটি মানে কি? কৈছে জীৱনৰ অফুৰন্ত সামৰ্থ্য আৰু আনন্দৰ খেলা, সৃজনশীল কৰ্মত প্ৰায় এক কল্পনাতীত প্ৰাচুৰ্য। সৃজনশীল কৰ্মত ক্ৰিয়েটিভিটি, মই তাৰ হিচাপ এতিয়া আজি দিব নোৱাৰিম আপোনালোকক। মই হিচাপ দিব লাগিলে তাৰ মই যে বিগত 5000 বছৰ জুৰি, মাত্ৰ আমাৰ বিগত 1000 বছৰ, আমাৰ যেতিয়া আমি প্ৰায় এই ধৰক ব্ৰিটিছ অহাৰ আগৰ 1000 বছৰ আমাৰ অধঃপতনৰ সময় আছিল। সেই সময়খিনিত আমাক বৈষ্ণৱ ধৰ্ম আন্দোলনে ৰক্ষা কৰিছিল। বিগত 4-5 বছৰ ধৰি ভাৰতবৰ্ষই কেৱল সৃষ্টি কৰি গৈছে দৰ্শন, সাহিত্য, শিল্প, কাব্য, গণতন্ত্ৰ, ৰাজতন্ত্ৰ, সমাজতন্ত্ৰ, কি যে গঢ়া নাই, মই তাৰ আপোনালোকক এতিয়া হিচাপ দিব নোৱাৰোঁ। কৈছে দ্বিতীয় যিটো ভাৰতৰ অন্তৰাত্মা গঢ়ি তুলিছে ক্ৰিয়েটিভিটি। আমি যেতিয়া ভাৰতৰ নৱজন্ম বুলি ক'ম, ভাৰতৰ নৱজন্ম মানে প্ৰথম হ'ল আধ্যাত্মিকতাৰ পুনৰুজ্জীৱিত কৰা। ভাৰতৰ এই সৃজনশীল যিটো দক্ষতা, সেই সৃজনশীল দক্ষতাৰ পুনৰুজ্জীৱিত কৰা। তেনেহ'লে তাৰ পিছত কৈছে যে কেৱল মাত্ৰ এই ভাইটেলিটি বা ক্ৰিয়েটিভিটি আৰু স্পিৰিচুৱেলিটি এই দুটাই ভাৰতৰ একমাত্ৰ শক্তি নাছিল। ভাৰতৰ অন্তৰত আৰু এটা শক্তি আছিল। কি শক্তি আছিল? কৈছে ভাৰতৰ অন্তৰত আছিল আন এক তৃতীয় ভাৱধাৰা। সেয়া কি? সেয়া সবল তথা সমৰ্থ বিচাৰ বুদ্ধি, ইণ্টেলেকচুৱেলিটি। কৈছে যে এই যিটো 3 নম্বৰ যিটো শক্তি, কৈছে বাট দিছ সুপ্ৰিম স্পিৰিচুৱেলিটি এণ্ড দিছ প্ৰলিফিক এবাণ্ডেন্স অফ দি এনাৰ্জি এণ্ড জয় অফ লাইফ এণ্ড ক্ৰিয়েশ্যন ডু নট মেক অল দেট দি স্পিৰিট অফ ইণ্ডিয়া হেজ বিন ইন ইটছ পাষ্ট। For the third power of the ancient Indian spirit was a strong intellectuality. একেবাৰে সমৰ্থ, বিচক্ষণ, তীক্ষ্ণ বৌদ্ধিকতা। এইবোৰ মই কোৱা নাই, মহাৰিষি শ্ৰী অৰবিন্দই কোৱা কথা কেৱল মই আপোনালোকৰ সন্মুখত উপস্থাপন কৰিছোঁ। গতিকে এতিয়া যদি আমাক কোনোবাই সোধে এই ভাৰতৰ বিশিষ্ট অন্তৰাত্মা এই 3টা উপাদানৰ দ্বাৰা গঢ়ি উঠিছে, স্পিৰিচুৱেলিটি,
ক্ৰিয়েটিভিটি অৰ ভাইটেলিটি আৰু আনটো হ'ল বৌদ্ধিকতা অথবা ইণ্টেলেকচুৱেলিটি গতিকে ভাৰতবৰ্ষক যদি জানিব বিচাৰে ভাৰতৰ আধ্যাত্মিকতাক জানিব লাগিব ভাৰতৰ ইণ্টেলেকচুৱেলিটিক জানিব লাগিব ভাৰতৰ প্ৰাণ শক্তি অথবা সৃজন ক্ষমতাক জানিব লাগিব আৰু মই কেৱল মাত্ৰ আপোনালোকৰ যেহেতু বৰ্তমানৰ পৃথিৱী দিছ ইজ এন ইণ্টেলেকচুৱেল চিভিলাইজেশ্যন কাৰণ বৰ্তমান সমাজত আধ্যাত্মিকতা সন্মুখৰ বস্তু নহয় এতিয়াও আধ্যাত্মিক বিপ্লৱে পৃথিৱীত দেখা দিয়া নাই সেই যুগ ভাৰতৰ বৈদিক যুগত আছিল মহাকাব্যৰ যুগত আছিল এতিয়া ইট ইজ পিয়ৰলি ইণ্টেলেকচুৱেল এজ আনকি ইণ্টেলেকচুৱেল এজ বুলি কোৱাও ভুল দিছ ইজ পিয়ৰলি কমাৰ্চিয়েল এজ দিছ ইজ নট এ নলেজ ছ'চাইটি দিছ ইজ নট এ নলেজ চিভিলাইজেশ্যন দিছ ইজ এ কমাৰ্চিয়েল চিভিলাইজেশ্যন আমি বৰ্তমান বাণিজ্যতান্ত্ৰিক সভ্যতাৰ অধীনত আছোঁ কিন্তু যদি আপোনালোকে ভাৰতীয় জ্ঞান পৰম্পৰা বুলি ক'বলৈ গ'লে তাৰ যিটো বিশদ তিনিটা এৰিয়া হ'ল স্পিৰিচুৱেলিটি ইণ্টেলেকচুৱেলিটি এণ্ড ভাইটেলিটি অৰ ক্ৰিয়েটিভিটি আৰু মই কেৱল মাত্ৰ এতিয়া এটা কথা কৈ শেষ কৰিছোঁ এই যে ইণ্টেলেকচুৱেলিটি ভাৰতৰ কৈছে যে তাৰ যিটো ইমান ব্যাপক আৰু বিশাল কৈছে ভাৰতত আনকি হাতী কেনেকৈ প্ৰতিপালন কৰিব লাগে তাৰ বাবেও এখন শাস্ত্ৰ আছে মই এষ্ট্ৰনমি কসমলজি কেমিষ্ট্ৰি ফিজিক্স এগ্ৰিকালচাৰ এইবিলাকৰ ওপৰতো আছেই আনকি হাতী কেনেকৈ প্ৰতিপালন কৰিব লাগে তাৰ বাবেও এখন শাস্ত্ৰ আছে শ্ৰী অৰবিন্দই লিখিছে কৈছে অশোকৰ সময়ৰ পৰা মুছলমানসকলৰ আগমনৰ বহু পাছলৈকে এই সুদীৰ্ঘ কালব্যাপী ভাৰতৰ সজাত মস্তিষ্কই যি সৃষ্টি কৰিছে আন একো নহ'লেও কেৱল তাৰ পৰিমাণটো দেখিলেই আচৰিত হ'ব লগা হয় পৰিমাণটো দেখিলেই কৈছে এই কথাৰ প্ৰমাণ সম্প্ৰতি গৱেষকসকলেই দিছে তথাপি আমি মনত ৰখা উচিত যে পণ্ডিতসকলে এতিয়ালৈকে যি উদ্ধাৰ কৰিছে সেয়া এতিয়াও বিদ্যমান ভাণ্ডাৰৰ এক ক্ষুদ্ৰ অংশ মাত্ৰ কৈছে যিমান বিদ্যমান ভাৰতৰ ইণ্টেলেকচুৱেলিটি আছে যিমান স্ক্ৰিপচাৰ শাস্ত্ৰ নলেজ আছে পণ্ডিতসকলে যিখিনি উদ্ধাৰ কৰিছে সেয়া কেৱল মাত্ৰ 1% 1%। আকৌ যিখিনি বিদ্যমান আকৌ কৈছে এতিয়াও যি বিদ্যমান হৈ আছে সেয়া এসময়ত যি আছিল তাৰ এটা ক্ষুদ্ৰ অংশ মাত্ৰ অৰ্থাৎ এসময়ত যিটো আমাৰ সৃষ্টিৰ ভাণ্ডাৰ আছিল আমাৰ জ্ঞানৰ ভাণ্ডাৰ আছিল বৰ্তমান বিদ্যমান হৈ আছে এটা মাত্ৰ ক্ষুদ্ৰ অংশ আৰু সেই ক্ষুদ্ৰ অংশটোৰো এতিয়া আমি মাত্ৰ 1%হে উদ্ধাৰ কৰিব পাৰিছোঁ মই সাধাৰণভাৱে আপোনালোকক এটা ভাৰতীয় জ্ঞান পৰম্পৰা মানে কি ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰাসংগিকতা কি অসমৰ মহাপুৰুষসকলে কিয় ভাৰতবৰ্ষৰ প্ৰতি সেই 650 বছৰ 700 বছৰ আগতে দৃষ্টি আকৰ্ষণ কৰিছিল আৰু এই ভাৰতৰ বিশিষ্ট অন্তৰাত্মা অথবা ভাৰতীয় জ্ঞান প্ৰণালী বুলি ক'লে মুখ্য কি তিনিটা বিষয়ৰ প্ৰতি আমি দৃষ্টিপাত কৰিব লাগিব এটা হ'ল স্পিৰিচুৱেলিটি ইণ্টেলেকচুৱেলিটি আৰু আনটো হ'ল ভাৰতৰ ভাইটেলিটি প্ৰাণ শক্তি বা ভাৰতৰ সৃজন ক্ষমতা ক্ৰিয়েটিভিটি With these few words, let me conclude here. Once again, thank you and my heartfelt gratitude to Jorhat Kendriya Mahavidyalaya. Thank you and namaskar to all.